नमस्कार स्वागत जनाइछो मर्निंग सोलो स्टुडिओ मरस्मिता गोस्वामी इतना विदंग खबर विश्व आरम्भ से कोरोना तृतीय लहर 126 खन देशते बर्तमान बृद्धि से कोरोनार संक्रमण भारत समागत तीन चार माह अति गुरुत्वपूर्ण मंत्य आगे केन्द्रीय स्वास्थ्य मंत्रालय मेक्सिकोत 29 शतांश पर्यत बृद्धि पासे संक्रमण हार सर्वाधिक आक्रांत डेका युवक युवती और तृतीय लहरक लिया सवधान बाणी विश्व स्वास्थ्य संस्थार डेल्टा वेरियंटर आरम्भ से कोरोनार तृतीय ढौ विश्व 11 देश बिसे कोरोनार डेल्टा वेरियंट पुनर्बार जनाओ विश्व बर्तमान कोरोनार तृतीय लहर आरम्भ 126 देश बृद्धि पासे कोरोनार संक्रमण भारत समागत तीन और चार माह अति गुरुत्वपूर्ण मंत्य कर केन्द्रीय स्वास्थ्य मंत्रालय मेक्सिकोत 29 शतांश पर्यत बृद्धि पासे इतना संक्रमण हार सर्वाधिक आक्रांत डेका युवक युवती जी आशंका थका कणमानी शिशुक हूँ आक्रांत पे तृतीय लहरे कि सर्वाधिक डेका युवक युवती आक्रांत तृतीय लहरक इतिम्य सवधानबाणी विश्व स्वास्थ्य संस्थार डेल्टा वेरियंटर आरम्भ से कोरोनार तृतीय ढौ विश्व 111 देश बिसे कोरोनार ए तृतीय लहर अर्थात डेल्टा वेरियंट अफले 12 বছৰ উৰ্ধৰ কিশোৰ কিশোৰীসকলো লব পাৰিব ভেকচিন ইতিমধ্যে অফলে 12 বছৰ উৰ্ধৰ কিশোৰ কিশোৰীসকলো লব পাৰিব ভেকচিন ইতিমধ্যে সম্পন্ন হৈছে ভেকচিনৰ পৰীক্ষণ জাইডাস কেডিলা নামৰ প্ৰতিষ্ঠানটোৱে প্ৰস্তুত কৰি উলিয়াইছে ডিএনএ ভেকচিন ভেকচিনে অনুমোদন লাভ কৰাৰ পিছতে এতিয়া কেন্দ্ৰীয় চৰকাৰে নিৰ্ধাৰণ কৰিব নীতি এই সন্দৰ্ভত এক শুনানিৰ উপস্থিত থাকি দিল্লী উচ্চ ন্যায়ালয়ক জনালে এডিচনেল চলিচিটৰ জেনেৰেল চেতন শৰ্মাই বিধিসন্মত ব্যৱস্থাৰে শীঘ্ৰে এই ভেকচিন উপলব্ধ হ'ব বুলি আদালতক অৱগত কৰে শৰ্মাই তেওঁ লগতে জনায় যে ড্ৰাগ কণ্ট্ৰলৰ জেনেৰেলে ভাৰত বায়'টেকক 12 বছৰ উৰ্ধৰ শিশুৰ মাজত ভেকচিন পৰীক্ষাৰ অনুমতি প্ৰদান কৰিছে 6 ছেপ্টেম্বৰত শুনানি অনুষ্ঠিত হ'ব अफले कोविड परिस्थिति पर्यवेक्षण आज जोरहाट केन्द्रीय सरकार दल जोरहाटर कोविड परिस्थिति उद्वेगजनक हुआ केन्द्रीय दले पर्यवेक्षण कोविड परिस्थिति दलटे पर्यवेक्षण जिला आन बहुत दिख जोरहाट आज कोविड परिस्थिति पर्यवेक्षण केन्द्रीय सरकार एटी दल जोरहाटर कोविड परिस्थिति उद्वेगजनक हुआ केन्द्रीय दले पर्यवेक्षण कोविड परिस्थिति दलटे पर्यवेक्षण जिला आन बहु दिख মাজুলীৰ ময়লা চাপৰিত সোৱণশিৰি নৈৰ ভয়ংকৰ খহনীয়া সোৱণশিৰিত জাহ গৈছে সুৰক্ষাৰ বাবে দিয়া পাৰ্কোপাইন কেমেৰাত বন্দী নৈত জাহ যোৱা পাৰ্কোপাইনৰ দৃশ্য কৰতিপাৰ সোৱণশিৰি নদীৰ খহনীয়া ত্ৰস্তমান হৈ পৰিছে গাঁওবাসী নদীৰ বুকুত জাহ গৈছে বিঘাই বিঘাই ভূমি খহনীয়াত জাহ গৈছে কেইবাটাও বাসগৃহ আৰু কৃষি ভূমি নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ আশ্ৰয় বিচাৰি যোৱাৰ প্ৰস্তুতি চলাইছে অঞ্চলবাসীয়ে মাজুলীৰ এতিয়া সুলভ এই দৃশ্য কাৰণ খৰালি সময়ত সুৰক্ষাৰ কাম নকৰি ভৰ বাৰিষা খহনীয়া প্ৰতিৰোধৰ কাম কৰিবলৈ এতিয়া উঠি পৰি লগা জলসম্পদ বিভাগ আৰু ব্ৰহ্মপুত্ৰ বৰ্ডে মাজুলীৰ এছৰ পৰা মাটিও বৰ্তমানলৈকে সুৰক্ষা দিব পৰা নাই তাৰ পৰিৱৰ্তে প্ৰতি বছৰে সংকুচিত হৈ আহিছে মাজুলী যোৱা দুটা দিনত অঞ্চলটোৰ বহু বিঘা ভূমি খহনীয়াত কবলত পৰি নদীৰ বুকুত জাহ গৈছে গাঁওবাসীয়ে বিভিন্ন সময়ত প্ৰশাসন তথা চৰকাৰক আবেদন জনাৰ পিছতো সুৰক্ষাৰ ক্ষেত্ৰত কোনো সুফল লাভ কৰিবলৈ সক্ষম নহ'ল নদীলৈ চাই হাতযোৰ কৰি নিজৰ অঞ্চলটো সুৰক্ষাৰ বাবে নেদেখাজনক কৰিছে প্ৰাৰ্থনা ইফালে সোৱণশিৰি নদীৰ খহনীয়া প্ৰতিৰোধত আৰু মাজুলী সুৰক্ষা প্ৰদানত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে মাজুলীৰ সুৰক্ষাৰ দায়িত্ব থকা বিয়াগুম জলসম্পদ বিভাগ বহুত বেয়া পৰিৱেশতে দেখিছোঁ আমি যিমান দেখিছোঁ যোৱা বছৰত ইফালে আছিলে বহুত দূৰত আছিলে গৰাটো ইফালে কহাই কহাই একদম গাঁৱলৈকে পাইছে এবাৰ কিন্তু এবাৰ ৰাইজে বহুত কষ্ট কৰিছে গৰাটোৰ কাৰণে কিন্তু ৰকাব পৰা নাই এতিয়া কেইটামান গৰ উঠাইছে
এতিয়াতো দিনক দিনে এনেকে বেয়া হৈ গৈছে ন, বেয়া হৈ গৈছে। এফালে করোনার পরিবেশ, যে সময়ত ওলাই যাব নোৱাৰি, বজাৰ কৰিব নোৱাৰি, আৰু আনফালে দেখা গৈছে যে আপোনালোকৰ পিছফালৰ ঘৰ সমূহ ভাঙি থাকিবলগীয়া। অঁ, আমি এগৰ এগৰকে আমি উটাই আছো। এতিয়া কেইদিনমানৰ আগত এইটো উটাইছিলো, এতিয়া আজি এইটো উটাইছে, আৰু কেইদিনমানৰ পিছত গোটেই মানে গাঁওখনে মানে কিবা হৈ যাব, নষ্ট হৈ যাব ন। কিমান ঘৰ মানুহ আছে ইয়াত এই অঞ্চলত? সুবনগিৰি খহনীয়াই আচলতে মাজুলীত ভয়ংকৰ পৰিস্থিতি সৃষ্টি কৰিছে, আৰু আমি বৰ্তমান উপস্থিত আছোঁ কৰটিপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত মলয়া চাপৰি গাঁৱত। আৰু মলয়া চাপৰিত আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ আচলতে খহনীয়াই কেনেধৰণৰ বিভীষিকাৰ সৃষ্টি কৰিছে। বৰ্তমান খহনীয়াগ্ৰস্ত যিসকল লোক, এই লোকসকলে নদীৰ পাৰত অৱস্থান কৰি থকা পৰিলক্ষিত হৈছে, আৰু তাৰ সমান্তৰালভাৱে যিসমূহ ইয়াৰ ওচৰ পাজৰৰ বাসগৃহ, এই বাসগৃহসমূহ ভাঙি অন্য স্থানলৈ, এক নিৰাপদ স্থানলৈ স্থানান্তৰিত হোৱা পৰিলক্ষিত হৈছে। মই দেখুৱাইছোঁ পোনে পোনে আচলতে যিসমূহ ওচৰ পাজৰ বাসগৃহ আছে এইসমূহ ভাঙি অন্য স্থানলৈ, আচলতে ইয়াৰ যিসকল লোক তেওঁলোক নিৰাপদ স্থানলৈ যাবলৈ ওলাইছে। আৰু ইয়াৰ আমি স্থানীয় লোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, আচলতে খহনীয়া কিমান দিনৰ পৰা এই খহনীয়া হৈ আছে, আৰু কিমান দিনৰ পৰা খহনীয়া হৈ আছে, আৰু এতিয়া বৰ্তমান অৱস্থা কি কি হৈ আছে, ইয়াত সুৰক্ষাৰ বাবে কোনোবা আহিছেনে, ইয়াত কাম কৰিছেনে জল কোনোবা বিভাগে? হয়, ইয়াত 2017 চনৰ পৰা খহনীয়া আৰম্ভ হৈ আছে। তাৰপাছত আমি বিভাগীয় কৰ্তৃপক্ষৰ লগত আমি বহুতবাৰে যোগাযোগ কৰা হ'ল। প্ৰাক্তন মুখ্যমন্ত্ৰী সোণোৱাল ছাৰে আজি কুপতি তেখেতৰ স্থানীয় মানে এই অঞ্চলখনক তেখেতে আজি পৰ্যন্তলৈকে ইয়াত ডেকা সাক্ষাৎ কৰা নাই। লগতে আমি ইয়াত এক্সিকিউটিভ ইঞ্জিনিয়াৰ যিদিনা ইয়াত পাৰ্কোপাইনৰ কাম আৰম্ভ কৰিবলৈ আহিছিল, ডিষ্ট্ৰিক্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ জল সম্পদ বিভাগৰ, তেখেতৰ লগত মই বহুত টাইম কথা বতৰা পাতিছিলোঁ, কিন্তু ৰাইজৰ লগত কোনো আলাপ আলোচনা নাই। অকল মুষ্টিমেয় দুই এজন ব্যক্তিক লৈ পেলাই এই কামটো উদ্বোধনী কৰি থৈ গ'ল। তেতিয়া বাৰে বাৰে ছাৰক মই অনুৰোধ কৰিছিলোঁ যে ছাৰ, আমাক যেনেদৰে আপোনালোকে যিটো টেকনিকেল ডিপাৰ্টমেণ্টৰ পৰা যেনেদৰে আপোনালোকে ইয়াত কাম কৰিলে আমি গাঁওখন যাতে পৰিত্ৰাণ পাম, এই বিষয়টো ছাৰক কৈছিলোঁ। ছাৰে তেতিয়া যে আমাক যিটো ছিষ্টেমেটিক দেখুৱাবলৈ কৈছিলোঁ, এইটো ছিষ্টেমেটিক কোনে দেখুৱালে? আমি এই গৰাখহনীয়াৰ বিষয়ে আমি ক'বলৈকো লাজ লাগে আৰু এনেকুৱা হেৰিয়াত পৰি আছে। গতিকে 2014 চনৰ পৰা বহুতবাৰ চৰকাৰৰ ওচৰত, MLA মিনিষ্টাৰৰ ওচৰত আপত্তি নিবেদন কৰি এতিয়ালৈকে আমি একো পৰিত্ৰাণ নাপালোঁ। 500 পুৰাৰ ওপৰত আমাৰ মাটি খেতিপথাৰ নষ্ট হৈ আছে, এতিয়া লগতে ঘৰ বাৰী এতিয়া পৰিত্ৰাণ পাবলৈ আমাৰ উপায় নাই। উপায় নাইকিয়া হৈছে, হয় নিশ্চিতভাৱে। আচলতে বৰ্তমান এই খহনীয়াৰ যি কালৰূপ, এই কালৰূপত বৰ্তমান প্ৰশ্নমান হৈ পৰিছে মলয়া চাপৰিবাসী, আৰু এই স্থানত আমি উপস্থিত হৈছোঁ, কিন্তু দেখা পোৱা গৈছে যে কেইডালমান RCC পাৰ্কো কোৱেনৰ বাহিৰে অন্য ইয়াত সুৰক্ষাৰ কাম একো হোৱা নাই, আৰু তাৰ পৰিৱৰ্তে কিন্তু এইসকল ৰাইজ, মলয়া চাপৰিবাসীৰ ৰাইজ বৰ্তমান নিজৰ সন্তান কোলাত লৈ এই খহনীয়াৰ কাষত আহি ৰৈ থকা দেখা পোৱা গৈছে, আৰু সৰু কণ কণ শিশুসকলৰ সৈতে বৰ্তমান ইয়াত ৰৈ থকা দেখা পোৱা গৈছে। আৰু নদীলৈ চাই এটাই তেওঁলোকে প্ৰাৰ্থনা জনাইছিলে যে নিজৰ সপোনৰ ঘৰখন আচলতে যাতে তেওঁলোকে হেৰুৱাব নালাগে, আৰু তাৰ পৰিৱৰ্তে এই অঞ্চলটো সুৰক্ষা দিব লাগে। কিন্তু যি সময়ত জল সম্পদ বিভাগৰ মন্ত্ৰীগৰাকীয়ে মাজুলী সুৰক্ষা হ'ব বুলি অভয়বাণী দিছিলে, তাৰ পৰিৱৰ্তে কিন্তু মলয়া চাপৰিত এক বিপৰীত দৃশ্যহে দেখিবলৈ পোৱা গৈছে। আজি আৰু কাইলৈ ৰাজ্যত জব্দকৃত ড্ৰাগছ বিনষ্টকৰণ অভিযান। ৰাজ্য চৰকাৰে আজি জ্বলাই পেলাব জব্দকৃত ড্ৰাগছসমূহ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত জ্বলোৱা হ'ব নিচাজাতীয় সামগ্ৰীসমূহ। আজি গোলাঘাট আৰু কাৰ্বি আংলঙত ড্ৰাগছ বিনষ্টকৰণ অভিযান আৰম্ভ হ'ব। আজি গোলাঘাট আৰু কাৰ্বি আংলঙত জ্বলোৱা হ'ব বৃহৎ পৰিমাণৰ ড্ৰাগছ। দুয়োটা কাৰ্যসূচীতে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গোলাঘাটৰ বগৰী জেং পুলিচ প্লে'গ্ৰাউণ্ডত জ্বলোৱা হ'ব নিচাজাতীয় সামগ্ৰীখিনি। আনহাতে কাৰ্বি আংলঙৰ ডিফুৰ ক্ৰীড়া সংস্থা খেলপথাৰত জ্বলোৱা হ'ব নিচাজাতীয় সামগ্ৰী। গোলাঘাটৰ অনুষ্ঠানত কভিড-19 স্বামীহাৰা হোৱা 35 গৰাকী মহিলাক আৰ্থিক সকাহ দিয়াৰ উদ্দেশ্যেৰে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা আগবঢ়োৱা হ'ব 2,50,000 টকাৰ চেক। অনুষ্ঠানত কৃষিমন্ত্ৰী অতুল বৰা, বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু স্বাস্থ্যমন্ত্ৰী কিশোৰ মহন্ত উপস্থিত থাকিব। আনহাতে কাইলৈ নগাঁও আৰু হোজাই জিলাত জ্বলোৱা হ'ব বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী। ব্ৰহ্মপুৰৰ ৰঙাজান খেলপথাৰ আৰু হোজাইৰ শংকৰদেৱ নগৰত জ্বলোৱা হ'ব নিচাজাতীয় সামগ্ৰীসমূহ। Strong, money, জানেনে?
মাইথন স্ট্রং মানে মাইথন নির্মাণর মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট সফা আয়ুর্বেদিক সুরম পেট সফা প্রতিদিনে মজা কোভিড পরিস্থিতি নিয়ন্ত্রণ করবলৈ সরকারে আন্তঃজিলা যাতায়াত সম্পূর্ণরূপে বন্ধ করে পেলাইছে। অন্য জেলার যান বাহন যাতে গোয়ালপাড়া নারায়ণ সেতুরে প্রবেশ করব নোৱাৰে তার প্রতিনিশায় তালাচী অব্যাহত রাখিছে আরক্ষী তথা সি আর পি এফে। বিধি যাতে কোভিড বিধি যাতে উলঙ্ঘাকারীয়ে ভঙ্গ করব নোৱাৰে তার বিভিন্ন পন্থা লওয়া হয়েছে। গোয়ালপাড়াত এতিয়া কঠোর হয়ে পড়েছে আরক্ষী প্রশাসন। কিদরে নিরাপত্তা ব্যবস্থা গ্রহণ করেছে, ইতিমধ্যে বাহন সমূহ রখাই পেলাই কোরপা আছে বা কি কামত গোয়ালপাড়া প্রবেশ করে আছে, কেন আপনার নিরাপত্তা ব্যবস্থা কেন ধরনের করেছে? আমি নিরাপত্তা ব্যবস্থা কটকটিয়াভাবে তো করা হয়েছে, মাঝে যা গাড়ি আমার এখন মেডিকেলর বা এখন ফায়ার ব্রিগেড সেবিলাক আহে, সেবিলাক আমি চাই পেলাই মেডিকেল গাড়ী দেখা নহয়, এনে দেখা পাই গম পাওঁ আমি এম্বুলেন্স এখন আহিছে সেইখনক আমি যাব দিওঁ, আৰু বাকী যিবিলাক পাছ থাকে ডি চি অফিচৰ পৰা সেইবিলাকক আমি এৰি দিওঁ, আৰু দ্বিতীয়তে যিখন পাছ নাথাকে সেইখনক আমি ৰিটাৰ্ণ দিওঁ। দিনে নিশাই দিনে নিশাই আপোনালোকে দিনে নিশাই 24 ঘণ্টা আমি ডিউটি কৰি আছোঁ। নিশ্চয়কৈ ক'ব লাগিব যে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চৰকাৰে যি আন্তঃজিলা যাতায়াত সম্পূর্ণরূপে বন্ধ করে পেলাইছে আর কটকটিয়া ধরনের নিরাপত্তা ব্যবস্থা গ্রহণ করেছে। কোনো জেলার লোকে যাতে গোয়ালপাড়াত প্রবেশ করব নয় আর গোয়ালপাড়ার পাড়া যাতে কোনো লোক বাহিরা জেলা যাব নয় তার ইতিমধ্যে সম্পূর্ণরূপে সষ্ট হয়ে আছে। আর সরকারে গোয়ালপাড়া কন্টেনমেন্ট জোন হিসেবে ঘোষণা করেছে, গোয়ালপাড়াত 24 ঘণ্টায় দেখা গেছে যে খাদ্য আইন, আর সেই খাদ্য আইন সময়সত যাতে কোনো লোক বাহিরত ওলাব নয় তার ইতিমধ্যে সম্পূর্ণরূপে সষ্ট হয়ে আছে। ইফালে কামৰূপ মহানগৰ জিলাৰ সোণাপুৰ ৰাজহচক্ৰ অন্তৰ্গত খেতৰি সলনাৰ কেইজনমান লোকৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰাৰ পিছতেই প্ৰশাসনে কেইবাটাও চুবুৰী কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে। অঞ্চলটোৰ প্ৰৱেশ পথত টিনৰ বেৰিকেড নিৰ্মাণ কৰি ফলক আৰি কোনো লোকৰ আহ যাহ বন্ধ কৰি বাসিন্দাসকলক আবদ্ধ কৰি ৰখা হৈছে। কণ্টেইনমেণ্ট জ'নত থকা লোকসকলক প্ৰশাসনৰ ফালৰ পৰা খাদ্য সামগ্ৰী যোগান ধৰা হৈছে যদিও সেয়া অতি নিম্ন মানদণ্ডৰ বুলি অভিযোগ আনিছে। লগতে 10-12 দিনৰ বাবে এই সামগ্ৰীসমূহ সীমিত নহয় বুলি অভিযোগ কণ্টেইনমেণ্ট জ'নৰ আৱাসীসকলৰ, যাৰ বাবে যথেষ্ট সমস্যার সম্মুখীন হবলগীয়া হয়েছে লোকসকল। ইয়াতে 0% কোভিড পেচেন্ট আছে, ইমান ইয়াতে পেচেন্টে নাই কোভিড পেচেন্ট, তথাপিও আজি কণ্টেইনমেণ্ট জ'নৰ যি আমাৰ বেৰিকেড আছিল খুলি দিব লাগিছিল সেইখিনি আমাৰ খুলি দিয়া নাই, আৰু যিখিনি বস্তু দিছিল সেইখিনি বিশ্বাস কৰিব আপোনাৰ 10 টকীয়া চয়াবিনৰ পেকেট দিছে, 10 হেৰি আপোনাৰ কি কয় 1 কেজিৰ 1/2 কেজিমান আপোনাৰ দাইল দিছে, 1/2 কেজি আপোনাৰ চেনি দিছে, সেইখিনি দি এটা ফেমিলিৰ 5-6 জনীয়া ফেমিলি এটা কেনেকৈ চলিব পাৰে আপোনালোকে নিজে কওক। চেনিটাইজাৰ কৰিছে, পানী খালি পানী মাৰিছে, আৰু তাত কোনো চেণ্টেই নাই কি মিলাইছে আমি নাজানো। এই ৰাস্তাটোৱেদি 3-4 গৰাকী পজিটিভ কেছ থকা মানে মহিলা আছিলে, কিন্তু এই ৰাস্তাটো চেনিটাইজ নকৰিলে। 2000 টকাৰ নামত আমাক কি দিছে, 700 টকাৰ ওপৰত 1 টকাও বেছি নহয় যিবিলাক বস্তু দিছে, কোনো ধৰণৰ ব্যৱহাৰৰ অনুপযোগী, যিটো মিঠাতেল দিছে সেইটো মিঠাতেল গোঁসাই ঘৰৰ চাকিও নজ্বলে। কাৰ্বি আংলঙৰ গোলাঘাট সীমান্তৱৰ্তী এলেকাত কৰোণাৰ ব্যাপক গণসংক্ৰমণ। কৰোণা হটস্পটত পৰিণত শিলনিজান বৰপথাৰৰ নগাখুলি আৰু হালুকুৱা অঞ্চল একেটা দিনাই যৌথ পৰিয়ালত ধৰা পৰিছে 29 জনকৈ কৰোণা পজিটিভ। অঞ্চলটো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে প্ৰশাসনে। চৰকাৰী নীতি নিৰ্দেশনা মানি চলাৰ লগতে নিয়মিত কোভিড টেষ্টৰ বাবে ৰাজ্যক সহযোগিতাৰ আহ্বান জনাইছে স্বাস্থ্য বিভাগে। আমাৰ মাজতে কিবা খেলিমেলি হৈ আছে, আমিও ধৰিব পৰা নাই, নিশ্চয়কৈ মানিব লাগিব কোভিড প্ৰট'কলটো। নাই আজি 3-4 দিনৰ পৰা আমাৰ এইখিনিত প্ৰায় 80% মানুহ ভেকচিনেশ্যন হৈছে, টেষ্টিঙো হৈছে, মই নিজেও কৰাই আহিলোঁ ভেকচিন। এতিয়া ভেকচিন লৈ আজি মই 4 দিন কাম কৰিব পৰা নাই, দুৰ্বল হৈ গৈছে, বৰ অসুবিধাহে পাইছোঁ। মঙ্গলবাৰে দলগাঁও আৰক্ষী জালত পৰিছে ডি জে ব্লু। মহিলা আৰক্ষী থানাই গ্ৰেপ্তাৰ কৰিছে ডি জে ব্লুক। ভি জে বৈশালী নামৰ যুৱতীগৰাকীয়ে গোচৰ দিছিল মহিলা থানাত। দৰং জিলাৰ দলগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ডি জে ব্লুক। বৃহস্পতিবাৰে নিশা 12 বজাত ডি জে ব্লুক আটক কৰিছে আৰক্ষীয়ে। ধন আত্মসাতৰ অভিযোগ আছে ডি জে ব্লুৰ বিৰুদ্ধে, প্ৰায় 1.5 লাখ আত্মসাতৰ অভিযোগ। ধন ঘূৰাই বিচাৰোঁতে অশ্লীল গালি গালাজ কৰাৰ অভিযোগ উত্থাপন হৈছে। 2 বছৰে টকা নিদিয়াৰ বাবে গোচৰ তৰিছে ভি জে বৈশালীয়ে। গুৱাহাটীত আৰু এটা কেছ ৰেজিষ্টাৰ হৈছিলে 136/21
আন্ডার সেকশন আপনার 420 আর 509 আইপিসি সেই হিসাব আজি আমি দলগাঁত এটা অভিযান চলাই আমার ওসি দলগাঁর সহযোগত দলগাঁর টিমর সহযোগত আমি ল'ৰাজনক এতিয়ালৈকে ডিটেইন কৰিছোঁ আৰু আমি সুধা পোছাৰ কাৰণে আমি থানালৈকে লৈ গৈছোঁ এইটো আপোনাৰ 420 কেছ চিটিং কেছ মহানগৰ আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক দীৰ্ঘদিনে প্ৰবঞ্চনাৰ জাল পেলাই লুটিছিল কোটি কোটি টকা প্ৰবঞ্চকটোৰ নাম হৈছে মিৰাজ ৰহমান ওৰফে ধীৰেণ গগৈ ঠিকা দিয়াৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চকটোৱে সংগ্ৰহ কৰে ধন গণেশ মন্দিৰৰ সমীপৰ পৰা আটক কৰা হৈছে প্ৰবঞ্চক তেজপুৰত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশত দুজনীয়া বিশেষজ্ঞ দলে বুজ ল'লে শোণিতপুৰৰ শেহতীয়া কোভিড পৰিস্থিতি কলকাতাস্থিত অল ইণ্ডিয়া ইনষ্টিটিউট অফ হাইজিন এণ্ড পাব্লিক হেল্থৰ সঞ্চালিকা অধ্যাপক ডঃ মধুমিতা ডুবে আৰু দিল্লীৰ লেডি হাৰ্ডিংছ মেডিকেল কলেজৰ অধ্যাপিকা ডঃ গৰিমা আগৰৱালাই তেজপুৰত উপস্থিত হৈ শোণিতপুৰ জিলাৰ কোভিড সংক্ৰমণ সম্পৰ্কে জিলা প্ৰশাসন আৰু জিলা স্বাস্থ্য বিভাগৰ লগতে তেজপুৰ আৱৰ্তন ভৱনত এক উচ্চ পৰ্যায়ৰ বৈঠকত মিলিত হয় জিলাখনৰ গ্ৰাম্যাঞ্চল আৰু নগৰাঞ্চলৰ লগতে চাহবাগিচা এলেকাৰ কোভিড সংক্ৰমণ প্ৰতিহত কৰাৰ কাৰণে জিলা প্ৰশাসন আৰু জিলা স্বাস্থ্য বিভাগে গ্ৰহণ কৰা টীকাকৰণ কোভিড আক্ৰান্তৰ চিকিৎসা ব্যৱস্থা আৰু কোভিড পৰীক্ষণৰ বিষয়ে বিতংভাৱে আলোচনা কৰে কোভিড কেয়াৰ চিকিৎসালয় পৰিদৰ্শন কৰি অধ্যাপক ডঃ মধুমিতা ডুবেয়ে কোভিড নিয়ন্ত্ৰণৰ বাবে অসম চৰকাৰে গ্ৰহণ কৰা কাৰ্যত সন্তোষ প্ৰকাশ কৰে Basically, you see, the government of India is keen to know ways in which it can support the state government in improving the COVID containment and response. So Assam is doing very well. The figures have improved over the past few weeks, but there are a few gaps in a few areas. We are trying to identify it and then we'll sit with the state officials, try to fine-tune those areas so that we can have a better, even more efficient and effective response to the program. The little bit that is left, I'm sure in the coming weeks they will take care of it. The main area is vaccination shortage, but that is all over the country because vaccines need time to be manufactured. So once vaccinations come in adequate numbers, that also will be taken care of. Other facilities like CCC, CCH, these are being spruced up. So in case we have further surges, the newer facilities will be taken into account. And as of the containment and surveillance, we are visiting the districts where we are having larger number of cases still. But as of now, we feel that the response has been adequate. Zagirudar Neli Datakura Hose Jalud Bebokharagot Jorito Duzon, Meghalor. ৰবিনুছ ছায়ু আৰু ৱাণ্ডাৰফুল ধৰক আটক কৰা হৈছে নেলিৰ দহুটি হাবিত জালুটৰ সৈতে আচল নোট সাল সলনি কৰিবলৈ আহিছে দুয়োগৰাকী লোকজনৰ চাল চলনত সন্দেহ উপজাত মকৰীয়া গাঁৱৰ ৰাইজে ধৰি গতাই দিয়া আৰক্ষীক দহুটি হাবিৰ আল্লালুদ্দিন আৰু নামৰ এজন ঘৰৰ পৰা আচল 5 লাখ টকা দি 10 লাখ টকা জালুট নিবলৈ আহিছিল ৰবিনুছ ছায়ু আৰু ৱাণ্ডাৰফুল ধৰে ৰাহুল দাস নামৰ এজন লোকৰ পৰা জালুটখিনি নিবলৈ আহিছিল মেঘালয়ৰ লোকজনে কিন্তু এখন স্কৰ্পিঅ' গাড়ীত অহা পাঁচজনীয়া এটা জালুট ব্যৱসায়ী দলে লোক দুজনৰ পৰা আচল 5 লাখ টকা লৈ পলায়ন কৰে গাড়ীখন মানে 2-3 বাৰ গাঁৱৰ ফালে আপডাউন কৰি আছে দুজন মানুহ তাত নমাই থৈ আহিলে পথাৰৰ মাজত তেওঁলোকে খোজকাঢ়ি আহোঁতে আমি খোদ পোচ কৰিলোঁ গাঁৱৰ গোটেই ল'ৰাসোপাই ৰাইজে ওলাই তেওঁলোকে ক'লে যে আমি 2 নম্বৰী টকাৰ হেৰি কাৰণে আহিছিলোঁ টকা 5 লাখ ৰাহুল দাস না কি ক'লে এই সেই ল'ৰাজনক আমি দিলোঁ তেওঁ আমাৰ পইচাখিনি লৈ গ'ল তাৰপিছত এনেকৈ আমি এতিয়া মানে এনেকৈ আহি আছোঁ বুলি ক'লে 5 লাখৰ বুলি কিনে 10 লাখ নিয়া আছিলে আপোনাৰ যিকেইটা আপোনাৰ আপোনাৰ মেঘালয় মানুহে খাচীয়া মানুহ আহিছে আপোনাৰ টকা 5 লাখ আনিছে আনিছে সিহঁতে আৰু ৰাহুল দাস বুলি কয় এজন মানুহে সি 10 লাখ টকা আনিছে কিন্তু টকাৰ সুন্দৰ সলনি পজুলি কৰা নাই গ্ৰহীণ টকালৈ মানে স্কৰ্পিঅ'লৈ আপোনাৰ পলাইছে